আজি এটা বিশেষ দিন জানেনে সেইকাৰণে আবেলি অকণমান সময়ৰ কাৰণে ওলাই গৈছিলোঁ নৱেম্বৰ চাৰি তাৰিখ মানুহজনৰ জন্মদিন আছিল ৰাতিপুৱা শুই উঠাৰ পিছত মই সুধিলোঁ কিবা এটা বনাই দিওঁ নেকি আজি নহ'লে কেক এটা বনাই দিওঁ কিন্তু অৱশ্যে ইয়াৰ আগত কেতিয়াবা কথাও লওঁতে মোক কিন্তু মানা কৰি থৈছিল যে এইবাৰ কিন্তু কেক নবনাবা কিয় জানো কিয় মানা কৰিছে বাৰু সেইটো মই নাজানো ৰাতিপুৱা সোধাৰ পিছত মোক পায়স অকণ খাবলৈ মন যোৱা বুলি ক'লে পায়স অকণ বনাই দিবা মই ভাবিলোঁ ঠিক আছে সেইকাৰণে লৰালৈকে গাখীৰ অকণমান লৈ আহিলোঁ আৰু আজি কাজু কিচমিচ ঘিউত ভাজি লৈছোঁ কেতিয়াবা শেষৰ ফালে ভাজি মই পায়সখিনিত মিক্স কৰি দিওঁ আজি ভাবিলোঁ ইমান বেছি ঝেমেলা কৰি নাথাকোঁ প্ৰথমতে ভাজি গাখীৰকণ দি দিওঁ আৰু এটা কথা কি জানেনে সকলো ৰন্ধন প্ৰণালী বেলেগ বেলেগ হয় আৰু মানুহজনে বাকীবোৰ বস্তু বেলেগৰ হাতত ভাল পালেও পায়স খাবলৈ মোৰ হাতত ভাল পায় ইয়াৰ কেইবাটাও কাৰণ আছে বাৰু কাৰণবোৰ বাৰু ব্যক্তিগত হৈয়ে থাকক পায়সখিনি বনাওঁতে বহুত সময় লাগিব আৰু মই বহুত কম জুইত পায়স ৰান্ধো গতিকে মোৰ সময় অকণমান লাগে সেইখিনি সময়তে ভাবিলোঁ অকল পায়সখিনি বনোৱাতকৈ মই আলু চৰ্চৰি আৰু পুৰি কেইখনমান বনাই দিওঁ মণ্ডজনৰ জন্মদিন বুলি অকল যে তেওঁৰ কাৰণে বনাইছোঁ তেনেকৈ নহয় গোটেই পৰিয়ালটোৰ কাৰণে বনাইছোঁ মই সকলোৰে কাৰণে সন্ধিয়াৰ নাস্তা হিচাপে আজি পুৰি আৰু পায়স আৰু চট চৰি তেনেকৈ আজি বনাই দিওঁ বুলি ল'ৰালি আলুকেইটামান কাটি লৈছোঁ বুটৰ দালি অকণমান আছিল আনকালে কিন্তু মই বুটৰ দালি নিদিওঁ এই আলুৰ তৰকাৰীখন মানে চট চৰিয়ে কয় বা তৰকাৰীয়ে কয় ইমান সহজ আৰু মই খুব চিম্পুলকৈ ৰান্ধো কিন্তু খাবলৈ ভালো হয় আৰু ভাল পায় খাবলৈ সেইকাৰণে আজি হঠাতে মনত আহিল এইটোৱেই বনাওঁ বেলেগ কিবা ৰন্ধাতকৈ লৰালৰিকৈ মই আলু কাটি এয়া কুকাৰত দি দিছোঁ দালি অকণ তিয়াই থৈছিলোঁ দুমুঠি দালি বুটৰ দালি সেয়াও দিলোঁ আৰু এটা কথা কি জানেনে ইয়াত মছলাখিনি মই আগতীয়াকৈ মানে বইল কৰাৰ সময়তে দি দিওঁ নিমখ হালধি জিৰা গুড়ি ধনিয়া গুড়ি শুকান জলকীয়াৰ গুড়ি পিঁয়াজ এটা আদা নহৰু উঠা দালি দিছোঁ আৰু তেজপাত এখিলা কেতিয়াবা মই গোটা গৰম মছলাও দিওঁ আজি বাৰু দিয়া নহ'ল পানী সৰহকৈ দি এইখিনি মিক্স কৰিলোঁ আৰু আজি বুটৰ দালি দিয়াৰ কাৰণে ছয়ৰ পৰা সাতটামান চিটি দিম আলু দিলে বাৰু তিনি চাৰিটা চিটি দিলেই হৈ যায় ইফালে পায়সখিনিও আকৌ ঘনে ঘনে চাই আছোঁ তলত লাগিলে সেয়া পায়স হৈ থাকিবনে বাৰু বাৰু পায়সখিনি কিন্তু এটা একদম খুব ধুনীয়া এৰমা ওলাইছে জানানে আৰু প্ৰথমতে যে মই ঘিউ দুচামুচ দিছিলোঁ ড্ৰাই ফ্ৰুটছখিনি ভজাৰ সময়ত তাৰপিছতো মই আকৌ এচামুচ ঘিউ দিলোঁ আৰু এইফালে আটা অকণ লৈছোঁ তাত মই আজু আইন ক'লা জিৰা নিমখ অকণমান আৰু ৰিফাইন অকণমান আটাৰ দৈটো সোনকালে মাৰি থওঁ এফালে দালি শক দিছোঁ মানে আলুখিনি শকত দিছোঁ আনফালে মোৰ পায়সখিনি ৰেডি হ'ল একদম শেষৰ ফালে খুব মিহিকৈ কটা আমন দি অকণমান গাৰ্নিছ কৰি দিলোঁ মানে সজাই দিলোঁ আৰু এই পায়সখিনি বহুত ক্ৰিমি হয় মই যেনেকৈ যেতিয়াই ৰান্ধো মানে মানুহজনৰ মুখত সদায় এটা ছেটিছফেকশ্যন দেখা পাওঁ ভাল লাগে বাৰু পায়সটো হৈ গ'ল এইফালে পুৰিৰ কাৰণে মই আটাখিনিও মঠি থৈছিলোঁ এইবাৰ আহিছোঁ আলুখিনি চম্ভা মাৰি লওঁ মানে তেল মাৰি লওঁ ফাষ্টফোৰণ আৰু শুকান জলকীয়া দিছিলোঁ নিমখ হালধি চবটো দিয়াই আছিল মছলা বেলেগ মই তেলত আৰু একো নিদিওঁ আৰু নিমখ অকণমান কম হ'ল সেয়াও শেষত দি দিলোঁ দুটা বস্তু মোৰ কমপ্লিট এতিয়া আহিছোঁ পুৰিখিনি বনাবৰ কাৰণে কিন্তু এতিয়ালৈ জানেনে যাৰ জন্মদিন সেইজনে এবাৰ ভুমুকি মাৰিয়ে চোৱা নাই বেলেগ কাম এটা ব্যস্ত হৈ গ'ল গতিকে একদম আৰামত এই কামখিনি কৰি আছিলোঁ মই এতিয়া চাওকচোন আৰু বৰ বেছি কটা নহ'ল ল'ৰালকে কৰিলোঁ যে এইফালে আকৌ আমাৰ মানুহ সৰহ গতিকে অকণমান পনীয়া কৰিলোঁ হৈ যাব লুচিৰ লগত বৰ বেছি চব্জিও নালাগে নহয় পুৰিকেইটা গৰমে গৰমে ভাজি সকলোকে দি দিওঁ তেতিয়া প্ৰায় চাৰে ছটামান বাজিছিল ওলাই গৈছিলোঁ যে আবেলি ভাত পানী খাই তাৰ পৰা আহি কাপোৰ চেঞ্জ নকৰি লৈ লৰাহালৈকে ভৰিখন ধুই কামতহে লাগিলোঁ জানেনে চাৰিটামান বজাৰ পৰা কামত লাগিছিলোঁ এতিয়া আকৌ চাৰে ছটামান বাজিব হ'ল এই সময়খিনি যে কেনেকৈ পাৰ হ'ল মূৰৰ ওপৰেৰে গমেই নাপালোঁ যি পাকঘৰত আহিলোঁ এবাৰ ওলাই যোৱা নাই এতিয়া আহিছোঁ প্লেটিং কৰিবৰ কাৰণে আপোনালোকক পায়সখিনি দেখুৱাইছোঁ কিমান কৃমি হৈছে হয়নে আচলতে মানুহজন বুলি ক'লে ভুল হ'ব মই নিজেও আনৰ হাতৰ পায়স খাবলৈ খুব এটা ভাল নাপাওঁ নিজৰ হাতৰ খুৱাই খাই ইমানেই বেছি অভ্যস্ত হৈ গ'লোঁ এতিয়া এনেকুৱা কৃমি পায়স যেতিয়া খাবলৈ মন যায় জানেনে সদায় নিজেই বনাবলৈ চেষ্টা কৰোঁ সময় সুবিধা মিলিলে এই দিনটোত মই শৰাই এখন দিবলৈ ভাল পাওঁ এইবাৰ অৱশ্যে সেই সুবিধাটো নহ'ল ভগৱানে ভালে কোষলৈ ৰাখিলে অনাগত দিনত বাৰু সেয়াও হ'ব কিন্তু আজি এনেকৈ দিনটো তেওঁ যে ভীণ সুখী সেয়া ভাবিও মনটো ভাল লাগি গ'ল বাৰু আশীৰ্বাদ কৰিব এনেকৈ যাতে আমাৰ দিনবোৰ ভালে গুশলে হৈ থাকে